অসমৰ সাহিত্য জগতৰ বাবে দুখ খবৰ আমি জনাই আহিছোঁ। সাহিত্যচাৰ্য অতুলানন্দ গোস্বামীৰ দেহাৱসান, আৰু কিছু সময় পিছতে তেওঁৰ অন্তিম যাত্ৰা আৰম্ভ হ'ব। অলেখ গুণমুগ্ধই শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে বাসগৃহত। নশ্বৰ দেহত শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ পাছতেই আৰম্ভ হ'ব অন্তিম যাত্ৰা, আৰু ইতিমধ্যে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে। এই বাসগৃহৰ এই পৰিৱেশ আমাক পোনপটীয়া সম্প্ৰচাৰত এই মুহূৰ্তত দেখুৱাব আমাৰ সতীৰ্থ সাংবাদিক মৌচুমী শৰ্মা বৰুৱাই। আমি সংযুক্ত হৈছোঁ মৌচুমীৰ সৈতে। মৌচুমী, হয় চাওক জয়ন্ত, অসমীয়া সাহিত্য জগতৰ বাবে এক অতি দুখবৰ যে সাহিত্যচাৰ্য অতুলানন্দ গোস্বামী, যিগৰাকীয়ে কেইবাটাও দশক অসমীয়া সাহিত্য জগতৰ ভঁৰাল চহকী কৰিছিলে, সাহিত্য একাডেমী বঁটা লাভ কৰিছিলে, তেওঁ অসম উপত্যকা বঁটা লাভ কৰিছিলে, আৰু বিশেষকৈ নামঘৰীয়া যিখন গ্ৰন্থ, এখন বিখ্যাত গ্ৰন্থ নামঘৰীয়া, সেই নামঘৰীয়াৰ স্ৰষ্টা অতুলানন্দ গোস্বামী। তেখেতে আজি পুৱতি নিশা 4:40 গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত শেষ নিশ্বাস ত্যাগ কৰে, আৰু এই মুহূৰ্তত আমি তেওঁৰ বাসগৃহত আছোঁ। যিহেতু তেওঁ শেষ শ্ৰদ্ধাঞ্জলি জনাবলৈ তেওঁৰ বাসগৃহত অলেখ গুণমুগ্ধ উপস্থিত হৈছেহি, আৰু তেওঁক শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। বিগত 10 দিন ধৰি তেওঁ গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত চিকিৎসাধীন হৈ আছিলে, আৰু সকলোৱে আশা কৰিছিল যে তেওঁ সুস্থ হ'ব, কিন্তু বাৰ্ধক্যজনিত কাৰণত শাৰীৰিক যি অসুস্থতা হৈছিলে, সেই শাৰীৰিক অসুস্থতাৰ বাবে বিগত 10 দিন তেওঁ GMCHত চিকিৎসাধীন হৈ থকাৰ পাছত তেওঁ সুস্থ নহ'ল, তেওঁ আৰু ঘূৰি নাহিলে, আৰু আজি পুৱতি নিশা 4:40 তেওঁ শেষ নিশ্বাস ত্যাগ কৰে। আৰু তাৰ পাছতে তেওঁৰ নশ্বৰ দেহ তেওঁৰ বাসগৃহলৈ লৈ অনা হয়। জুৰুদৰ হাতীগড়স্থিত তেওঁৰ যি বাসগৃহ আছে, সেই বাসগৃহলৈ লৈ অনা হয়, আৰু বৰ্তমান তেওঁক বাসগৃহত যিসকল গুণমুগ্ধ আছে, সেই সকলোৱে, তেওঁৰ পৰিয়ালবৰ্গ আছে, সকলোৱে তেওঁক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। আৰু কেইটামান মুহূৰ্ত, আৰু সেই কেইটামান মুহূৰ্তৰ পাছতে তেওঁ যি শেষকৃত্য আছে, সেই শেষকৃত্য সম্পন্ন কৰিবৰ বাবে নৱগ্ৰহ শ্মশানলৈ লৈ যোৱা হ'ব। গতিকে সকলোখিনি যি যা যোগাৰ, সেই যা যোগাৰ এই মুহূৰ্তত চলি আছে। আমি তেওঁৰ বাসগৃহৰ প্ৰায় দৃশ্য আমি দেখুৱাইছোঁ। ইয়াত যিসকল লোক আছে, আমি তেওঁলোকৰ কিছু মনৰ ভাৱ জানিবলৈ চেষ্টা কৰিম, যিহেতু বিভিন্নজন লোক আহি আছে, তেওঁলোকৰ পৰা আমি জানিব চেষ্টা কৰিম। খুব এটা দুখৰ খবৰ, কি ক'ম আমি, তেখেত আমাৰ অলপ ৰিলেটিভ হয়, মোৰ শহু আৰু তেখেতৰ মাক, ছিষ্টাৰ্ছ এণ্ড ব্ৰাদাৰ্ছ এণ্ড ছিষ্টাৰ্ছ, সেই হিচাপে বহুত গভীৰভাৱে পাইছিলোঁ। আমাৰো ঘৰ ওচৰতে, ইয়াৰ পৰা 2 কিলোমিটাৰ। তেখেত ঢুকোৱাৰ, ঘৈণীয়েক ঢুকোৱাৰ পিছত বহুত ভাগি পৰিছিলে, লেখা মেলাও বাদ দিছিলে, সেই মই ফিল কৰিছিলোঁ। একচুৱেলি আগতে আহিলে মই তেখেতে ওপৰলৈ মাতি নিয়ে, তেখেতে সিফালৰ ঘৰটোত আছিল, তাত ফাৰ্ষ্ট ফ্ল'ৰত তেখেতৰ ষ্টাডি ৰুমটো আছিলে, মই আহিলেই তেখেতে ষ্টাডি ৰুমত, কিন্তু বহু ঢুকোৱাৰ পিছতে তেখেতে সেইটো বাদ দিলে, লেখা পঢ়াটো প্ৰায়ে বাদ দিলে। সেইটো এটা আমাৰ দুখ থাকি গ'ল যে তেখেত থকা হ'লে সম্ভৱ, আৰু অলপ মেমৰিও লছ কৰিলে, লেখা মেলা কৰি থাকিলে সেইটো নহ'লহেঁতেন বুলি মোৰ ধাৰণা। কিন্তু তেখেত ইমানকেই ভাগি পৰিলে যে ইমান ভাল পোৱা এটা প্ৰেমৰ কাহিনীয়ে হয় নিয়মমতে, ইমান সৈতে যি আত্মিক সম্পৰ্ক সেইটো সকলোৱে জানে, সেইটো কথাই কৈছোঁ, ইমান সম্বন্ধ এটা আছিল যে লেখা মেলাই বাদ দিলে, ইয়ে কৰি পেলাই সেইটো এটা ডাঙৰ ইয়ে কৰে। এই তেখেত ঢুকোৱাৰ পিছতে কিন্তু মই যিমানবাৰে আহিছোঁ তেখেতক ষ্টাডি ৰুমত দেখা নাই, এইটো ইয়াতে বনাই লৈছিলে ষ্টাডি ৰুম এটা, ইয়ে কৰি লাইব্ৰেৰী চাইব্ৰে চব আছে, কিন্তু আগতে সিটো ঘৰত থাকোঁতে ওপৰত সদায় তালৈ মাতি নিয়ে, ইয়ে কৰে, সেইখিনিয়ে মোৰ ইয়ে ক'বলগীয়া আছে। আৰু বাকীখিনিতো সকলোৱে জানেই তেখেতৰ লেখা মেলা, আৰু তেখেতে সদায় ওপৰলৈ মাতি নিয়ে যে কিয় তেখেতে সৰু সৰু পুৰণা সাধু কিছুমান কৈ থাকে, তেখেতৰ তাৰে কিছুমান পিছত পঢ়িবলৈ পাওঁ, সেইখিনিয়ে তেখেতৰ লেখাৰ সম্বল, সেইখিনিকে কয় মই। হয় মৌচুমী, মৌচুমী কিছু সময়ৰ বাবে আমি বিদায় জনাম, আমি এই বিশেষ সম্প্ৰচাৰ আগবঢ়াম আপোনাৰ জৰিয়তে। আৰু এনেদৰেই এইগৰাকী বৰেণ্য পুৰুদ্ধা ব্যক্তি তথা প্ৰসিদ্ধ গল্পকাৰ, উপন্যাসিক আৰু অনুবাদক অতুলানন্দ গোস্বামীদেৱৰ বিয়োগত মৰ্মাহত হৈছে তেওঁৰ আত্মীয় অনুৰাগী গুণমুগ্ধ, আৰু সকলোৱে এই মুহূৰ্তত শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে, আৰু কিছু সময় পিছতেই অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন হ'ব, পঞ্চভূতত বিলীন হ'ব এইগৰাকী বিশিষ্ট সাহিত্যিকৰ নশ্বৰ দেহ।